অসমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি ক্লাছ 10ৰ সাধাৰণ বিজ্ঞানৰ লিচন নম্বৰ 12ৰ আমি প্ৰশ্নমূলী কুৱেশ্যন আলোচনা কৰিম পেজ নম্বৰ 200 থাকা আপোনাৰ কি দিছে আমাক প্ৰথম কুৱেশ্যনটো তোমালোকে চোৱাচোন এটা বৈদ্যুতিক বৰ্তনী কি বুজা এটা বৈদ্যুতিক বৰ্তনী মানে কি বুজা সেইটো কথা কৈছে আমাক তোমালোকে জানানে বাৰু বৈদ্যুতিক বৰ্তনী মানে কি বৈদ্যুতিক বৰ্তনী মানে হ'ল মানে য'ত আমাৰ কি থাকিব বৈদ্যুতিক তাঁৰ থাকিব বেটাৰী থাকিব বাল্ব থাকিব মিটাৰ থাকিব আদিবিলাক সংযোগ কৰা থাকিব আৰু মানে বিদ্যুৎ প্ৰবাহ চালিত হ'ব লাগিব নিৰবিচ্ছিন্ন পথ হ'ব লাগিব মানে ক'তো সংযোগ হৈ থাকিব লাগিব মানে ক'তো মানে মানে কানেকশ্যনটো মানে থাকিব লাগিব আৰু তোমালোকে বুজা মই লিখি দিছোঁ ইয়াতে বৈদ্যুতিক প্ৰবাহৰ নিৰবিচ্ছিন্ন পথটোক বৈদ্যুতিক বৰ্তনী বোলে য'ত পৰিবাহী তাঁৰ বাল্ব বেটাৰী চাবি এমিটাৰ আদি সংযোগ কৰা হয় মানে আৰু ইয়াতে তোমালোকে চোৱা এইটো চাবিটো দিয়াৰ লগে লগে ই এটা বন্ধ বৰ্তনী হৈ গ'ল লাইটটো জ্বলি গ'ল লাইটটো জ্বলি যাব ইয়াতে কি দিছো এইটো বেটাৰী হয় এইটো বেটাৰী এইটো চাবি হয় মই লিখি দিয়া নাই এইটো এমিটাৰ এইটো এমিটাৰ এইটো বাল্ব হয় এইটো কাৰেণ্ট প্ৰবাহ চালিত হৈছে পজিটিভ এইটো নিগেটিভ এনেকে কাৰেণ্ট গৈছে লাইট জ্বলিছে মানে এইটো এটা নিৰবিচ্ছিন্ন সুদ হৈ আছে ইয়াৰ মানে আৰু এইটো বন্ধ বন্ধ বৰ্তনী হৈ আছে বৰ্তমান এই চাবিটো খুলি দিলে মুক্ত বৰ্তনী হৈ যাব মানে লাইটটো হৈ যায় ইয়াৰ সংযোগটো কাটা যাব মানে সংযোগটো বিচ্ছিন্ন হৈ যাব এতিয়া নিৰবিচ্ছিন্ন আছে মানে লগ লাগি আছে অবিৰত হবে চাবিটো মানে জইন হৈ আছে তাৰ ভিতৰত চাবিটো দিয়াৰ লগে লগে ইয়াতে লিখিবা তোমালোকে বিদ্যুৎ প্ৰবাহৰ নিৰবিচ্ছিন্ন পথটোক বৈদ্যুতিক বৰ্তনী বোলে য'ত আমি পৰিবাহী তাঁৰ বাল্ব বেটাৰী চাবি এমিটাৰ আদি সংযোগ কৰোঁ এইটোৱে দুই নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম পেজ নম্বৰ 200 দিয়া আছে তোমালোকক দিছে কি দিছে দুই নম্বৰ কুৱেশ্যনটো প্ৰবাহ এককৰ সংজ্ঞা দিয়া মানে প্ৰবাহ এককৰ সংজ্ঞা দিয়া মই লিখিছো ইয়াতে এনচাৰত কোনো ধাতৱ পৰিবাহী মানে কোনো ধাতৱ পৰিবাহী এটা তাঁৰ লৈছো এইটো এটা প্ৰস্থচ্ছেদ লৈছো ধাতৱ পৰিবাহী প্ৰস্থচ্ছেদৰ মাজেৰে মানে মানে এক ছেকেণ্ড সময়ত মানে এক ছেকেণ্ড সময়ত মানে এক কুলম আধন ইয়াৰ মাজেৰে যদি এক কুলম আধন পাৰ হৈ গৈছে এক ছেকেণ্ড সময়ত তেতিয়া তাক এক এম্পিয়াৰ বুলি কোৱা হয় মানে এক এম্পিয়াৰ বুলি কোৱা হয় ইয়াতে দেখিছো কোনো ধাতৱ পৰিবাহীৰ প্ৰস্থচ্ছেদৰ মাজেৰে এক ছেকেণ্ড সময়ত এক কুলম আধান চালিত হোৱাকে এক এম্পিয়াৰ বুলে মানে ওৱান এম্পিয়াৰ ইকুৱেল টু কি হ'ব আমাৰ প্ৰবাহৰ সূত্ৰটো কি আছিল প্ৰবাহ ইকুৱেল টু আধানৰ পৰিমাণ বাই টি আছিল মানে একক সময়ত অতিক্ৰম কৰা মানে একক সময়ত অতিক্ৰম কৰা আধানৰ পৰিমাণক মানে প্ৰবাহ প্ৰবাহটো আমাৰ এইটো আছিলে কিউ বাই টি আছিলে আই ইকুৱেল টু কিউ বাই টি আমি প্ৰবাহ আই বুলি কওঁ আধানৰ পৰিমাণৰ সময় আমি ইয়াতে কি ধৰিছোঁ আধান কি এক কুলম আৰু সময় ধৰিছোঁ এক ছেকেণ্ড এতেকে ওৱান এম্পিয়াৰ ইকুৱেল টু কি হ'ব কুলম ওৱান কুলম বাই ওৱান এছ মানে ছেকেণ্ড সময়ত কুলম আধান এই প্ৰস্থচ্ছেদৰ মাজেৰে পাৰ হৈ যোৱাকৈ বুজাইছে এইখিনি তোমালোকে এইখিনি ধৰি ল'ব পাৰা এইখিনি মাজেৰেও পাৰ হৈ যাব পাৰে এক ছেকেণ্ড সময়ত এক কুলম আধান এইখিনি মাজেৰে পাৰ হৈ যোৱাকৈ এই প্ৰস্থচ্ছেদৰ মাজেৰে আৰু মানে যিকোনো এনে প্ৰস্থচ্ছেদবিলাক লগ লাগি এইটো এটা তাঁৰ হয় আমি এটা সৰুকে প্ৰস্থচ্ছেদ লৈছোঁ এইটো এইখিনি জেগাত এইখিনি জেগাত যদি আমি এক ছেকেণ্ড সময়ত এক কুলম আধান পাৰ হৈ যায় তাকে আমি ওৱান এম্পিয়াৰ বুলি কওঁ মানে ওৱান এম্পিয়াৰ কিয় বুলি কওঁ মানে যদি আমি এক কুলম দিওঁ আৰু ওৱান এছ দিওঁ ওৱান এ পাওঁ মানে আধানৰ এটা একক মানে প্ৰবাহৰ এটা একক হ'ব আমাৰ এম্পিয়াৰ তোমালোকক মই কৈ দিছো এক্সপ্লেনেশ্যনৰ প্ৰবাহৰ এটা একক এম্পিয়াৰ বুলি তোমালোকে এতিয়া সূত্ৰটো লিখি লোৱা এইখিনি কথা ভালদৰে লিখি লোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'সমূহ তোমালোকে প্লে'লিষ্টত গৈ চাবৰ বাবে ইয়াতে যিটো থাৰ্ড অপশ্যন আছে প্লে'লিষ্ট নামৰ ইয়াত তোমালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত তোমালোকে যিমান শ্ৰেণীত পঢ়া ক্লাছ ফ'ৰ ক্লাছ ফাইভ বা ক্লাছ ছেভেন যিমান শ্ৰেণীত পঢ়া তোমালোকে ইয়াতে ক্লিক কৰিবা ক্লিক কৰিলে ইয়াতে গোটেইখিনি তোমালোকে প্লে'লিষ্টতে ডাইৰেক্ট গৈ চাবলৈ পাৰিবা তো যিমান শ্ৰেণীৰ তোমালোকৰ ভিডিঅ' লাগে ইয়াতে তোমালোকক এনেদৰে দিয়া আছে এতিয়া আমি তিনি নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম তিনি নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে এক কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কি কৈছে আমাৰ এক কুলম আধান হ'বলৈ কিমানটা ইলেক্ট্ৰন লাগিব এইটো জানিলে হ'ল আমাৰ আমি ধৰি ল'লোঁ প্ৰথমতে কিউ ইকুৱেল টু আধানৰ পৰিমাণ ই ইকুৱেল টু ধৰিছোঁ মই এটা মান পাওঁ আমাৰ ওৱান পইণ্ট ছিক্স ইনটু টেন টু পাৱাৰ মাইনাছ নাইনটিন কুলম অৰ্থাৎ বেকেটক ধৰিছোঁ এটা ইলেক্ট্ৰনত থকা আধানৰ পৰিমাণ এইখিনি তাৰমানে এটা ইলেক্ট্ৰনত থকা আধানৰ পৰিমাণ
লিখি দিছো এন ইকুয়েল টু ইলেক্ট্রনৰ সংখ্যা। উই নো দ্যাট, আমি জানো যে কিউ ইকুয়েল টু এন, এইটো এটা সূত্ৰ হয়, মনত ৰাখিবা তোমালোকে, এইটো এটা সূত্ৰ, মই আগৰ এক্সপ্লেনেশ্যনত কৈ দিছো, তথাপিও আকৌ কৰি দিছো অংকটো মই। আমাক কিউ কিমান দিছে, এক কুলম দিয়া আছে, আধানৰ পৰিমাণ আছিল নহয়, কিউ ইকুৱেল টু ওৱান কুলম গিভেন, আমাক দিয়া আছে, এই কিউ ইকুৱেল টু ওৱান চি পাতিলো, এন ইকুৱেল টু এইটো চি পাতিলো, এইটো পাতিলো, ইৰ ভেলুটো পাতি কেনে চি চি আছে, কাটাকাটি গ'ল, এতিয়া এন ইকুৱেল টু ওৱান বাই ওৱান বাই ছিক্স, 1.6 ইনটু 10^-19, এইটো এইটোক যেতিয়া আমি ওৱানক যেতিয়া 1.6 হৰণ কৰিম, 0.2652 হয়, 625 হয়, এইটো হয়, এইটো পাতিলোঁ আৰু এইটো একে একে ৰাখিলোঁ। কিন্তু যদি আমাৰ এইটো এনেকুৱা 10^-19 আছে, যেতিয়া আমি এইটো ওপৰত নিম পূৰ্ণাংশৰ পৰা, তেতিয়া আমি 10^-19 হৈ যাব, এইটো 19 হৈ যাব, 10^-19 হৈ গ'ল। কিন্তু আমি এটা এটা 10 পূৰণ কৰি দিম ইয়াৰ লগত, পূৰণ কৰিলে 6.25 হ'ল, আৰু ইনটু এটা কমি যাব, ইয়াতে 10 এটা পূৰণ কৰি দিছোঁ, 10^18 হ'ল, এতেকে এন ইকুৱেল টু কিমান হ'ল, 6.25 ইনটু 10^18, অৰ্থাৎ এতেকে ওৱান কুলম আদান হ'বলৈ 6.25 ইনটু 10^18 টা প্ৰায় ইলেক্ট্ৰনৰ প্ৰয়োজন। মই প্ৰায় বুলি দিছোঁ, কিতাপত 6.6 ইনটু 10^18 পাবা তোমালোকে, এইটো 6.25 ইনটু 10^18 হয়, মনত ৰাখিবা, প্ৰায় বুলি শব্দটো লগাই দিছোঁ, ইলেক্ট্ৰনৰ প্ৰয়োজন, এইটোৱে হ'ব এনে আনচাৰ।